এই দৃশ্যটো মন কৰক বিজেপিৰ ৰাষ্ট্ৰীয় নেতা মহেন্দ্ৰ সিংৰ কাষত থকা এই গায়কজনক নিশ্চয় আপুনি চিনি পাইছে নাম সীমান্ত শেখৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত এনেদৰে সীমান্ত ব্যস্ত আছিল বিজেপিৰ পক্ষত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰৰ গীত গাইছিল সীমান্তই আকৌ এবাৰ মোদী চৰকাৰ সীমান্তৰ গানত বাটে ঘাটে নাচিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী হিমন্তৰ নাচক লৈ ভিন্ন মহলত ভিন্ন মত এনে সময়তে দৃশ্যপটত জুবিন গাৰ্গ বিহুৰ মঞ্চত জুবিনৰ মন্তব্য ডক্টৰ হিমন্ত বিশ্বই নকল কৰিছে মোৰ নাচ মই ৰিচেণ্টলি মানে হিমন্ত বিশ্ব শৰ্মাক দেখিছোঁ মোতকৈ বেছি জঁপিওৱা দেটছ মাই ষ্টাইল মোৰ ষ্টাইলটো কিয় কপি কৰিছে হিমন্তৰ পৰা পইচা ল'ব লাগিব জুবিনৰ এই মন্তব্যই ৰসিকতাৰ সৃষ্টি কৰিলে আচল কোন নকল কোন হিমন্ত নে জুবিন ডক্টৰ হিমন্ত বিশ্বই নিদিলে একো প্ৰত্যুত্তৰ উত্তৰ দিলে গায়ক সীমান্ত শেখৰেহে সীমান্তৰ বিহু মঞ্চত মন্তব্য হিমন্ত দাই কাৰোৰে পৰা নকল কৰা নাই এই নাচ ৰিচেণ্টলি হিমন্ত দাই বিৰাট ধুনীয়া ডান্স কৰিলে হয়নে আৰু হিমন্ত দাৰ ডান্সটো অৰিজিনেল হয় নট কপি হয়নে হিমন্ত দাৰ ডান্স ইজ অৰিজিনেল নট কপি জুবিনৰ প্ৰতি খেল এৰিলে বিজেপিৰ গায়ক সীমান্ত শেখৰে এক কথাত তৈলমৰ্দন হিমন্ত বিশ্ব শৰ্মাক লক্ষণীয় যে জুবিন গাৰ্গ মানস ৰবীন দীক্ষু নীলাকা সমন্বিত অসমৰ অধিকাংশ শিল্পী কেব বিৰোধী আন্দোলনত ৰাজপথত নামিছিল সেই সময়তে চৰম সুবিধাবাদীৰ পৰিচয় দি সীমান্ত শেখৰে গান গাইছিল বিজেপিৰ চাংখাৰীৰ মোদীৰ সভাত ইয়াৰ পুৰস্কাৰৰূপে সীমান্তই গাবলৈ পালে বিজেপিৰ নিৰ্বাচনী গীত জুবিনক আঁতৰাই বিজেপিয়ে ইন কৰালে সীমান্তক ইয়াৰ পিছতে হঠাৎ বিজেপি নেতৃত্বৰে ঘনিষ্ঠ হ'ল সীমান্ত শেখৰ সেয়ে বছ হিমন্তক সন্তুষ্ট কৰিবলৈ সীমান্তই জুবিনৰ মন্তব্যক নস্যাত কৰি ৰাজহুৱাকৈ ক'লে হিমন্ত দাই নাচ নকল কৰা নাই উল্লেখ্য যে একাংশ শিল্পীয়ে বিজেপিৰ লগত ঘনিষ্ঠতা ৰক্ষা কৰাৰ বিপৰীতে জুবিন গাৰ্গৰ সৈতে গৰিষ্ঠ সংখ্যক শিল্পীয়ে নিৰপেক্ষ ভূমিকাৰে ৰাইজৰ স্বাৰ্থত মাত মাতি আহিছে সেয়ে ৰাজনীতিকক কেন্দ্ৰ কৰি এতিয়া শিল্পী সমাজত ঘটিছে উলম্ব বিভাজন বিজেপি শিল্পী কংগ্ৰেছী শিল্পী ৰিচেণ্টলি হিমন্ত দাই বিৰাট ধুনীয়া ডান্স কৰিলে হয়নে আৰু হিমন্ত দাৰ ডান্সটো অৰিজিনেল হয় নট কপি হয়নে হিমন্ত দাৰ ডান্স ইজ অৰিজিনেল নট কপি ৰাইজৰ স্বাৰ্থক জলাঞ্জলি দি শাসক পক্ষৰে মিটিৰেলি কৰা শিল্পী নামধাৰীসকলৰ প্ৰকৃত অভিপ্ৰায় এতিয়া ৰাইজে চিনক দেৱজিৎ ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ